এজনী মৰম লগা কণমানি। নাম তাইৰ পৰি গগৈ। পখিলাখেদাৰ বয়সত তাই আক্ৰান্ত দুৰাৰোগ্য ৰোগত। ধেমাজিৰ বৰদলনিৰ ভকত গাঁৱৰ ৰিংকু গগৈ ৮ বছৰীয়া কন্যা বৰ্তমান গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন। কণমানি পৰীক চিকিৎসাৰ বাবে প্ৰয়োজন কেইবা লক্ষাধিক টকাৰ। পিতৃয়ে দিন হাজিৰা কৰি খেতি বাতি কৰিয়েই পৰিয়াল পোহপাল দি আহিছে, যাৰ বাবে ব্যয় সাধ্য নহয় এই পৰিমাণ। নাতিনী গুৱাহাটীত আছে, জি এম চিত আছে বুলি কৈছে। ব্লাড কেঞ্চাৰ হ'ল বুলি কৈছে, এইটোহে জানো। টকা পইচা মানে ইয়াক আটাইখিনি গোটাই দিছোঁ অলপমান। কণমানিজনীক সুস্থ কৰিবলৈ বহুজনে আগবঢ়াইছে সহায়ৰ হাত। প্ৰয়োজন আৰু বহুজনৰ। দেওবাৰে আগবাঢ়ি আহিল চিচিবৰ গাঁৱৰ বিশিষ্ট ব্যৱসায়ী তথা সমাজসেৱক নন্দী গিৰি ভূঞা। পৰীৰ চিকিৎসাৰ বাবে আগবঢ়ালে নগদ ৫০,০০০ টকা। বিভিন্নজনৰ দৰে নন্দীগিৰি ভূঞায়ো পৰীৰ ককাকৰ হাতত অৰ্পণ কৰিলে এই ধনৰাশি। মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাওঁ, পৰী গগৈ খুব সোনকালে আৰোগ্য হৈ আহক, আমাৰ মাজত উভতি আহক। আৰু মোৰ বিশ্বাস আছে ভগৱানে নিশ্চয় খুব সোনকালে আৰোগ্য কৰিব আৰু তাই পুনৰ স্কুল যাব পৰা হওক, লগৰ লগত খেলিব পৰা হওক। পৰী ঘৰত আহিলোঁ, আহি মোৰ ফালৰ পৰা কিঞ্চিত আৰ্থিকভাৱে ৫০,০০০ টকা আগবঢ়াইছোঁ আৰু আশা কৰিছোঁ সকলোৱে তেনেধৰণে যোনে যি পাৰে সহায় সহযোগিতা আগবঢ়াব। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই ৰিপৰ্ট, নিউজ ১৮ অসম নৰ্থ ইষ্ট। এজনী মৰম লগা কণমানি। নাম তাইৰ পৰি গগৈ। পখিলাখেদাৰ বয়সত তাই আক্ৰান্ত দুৰাৰোগ্য ৰোগত। ধেমাজিৰ বৰদলনিৰ ভকত গাঁৱৰ ৰিংকু গগৈ ৮ বছৰীয়া কন্যা বৰ্তমান গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন। কণমানি পৰীক চিকিৎসাৰ বাবে প্ৰয়োজন কেইবা লক্ষাধিক টকাৰ। পিতৃয়ে দিন হাজিৰা কৰি খেতি বাতি কৰিয়েই পৰিয়াল পোহপাল দি আহিছে, যাৰ বাবে ব্যয় সাধ্য নহয় এই পৰিমাণ। নাতিনী গুৱাহাটীত আছে, জি এম চিত আছে বুলি কৈছে। ব্লাড কেঞ্চাৰ হ'ল বুলি কৈছে, এইটোহে জানো। টকা পইচা মানে ইয়াক আটাইখিনি গোটাই দিছোঁ অলপমান। কণমানিজনীক সুস্থ কৰিবলৈ বহুজনে আগবঢ়াইছে সহায়ৰ হাত। প্ৰয়োজন আৰু বহুজনৰ। দেওবাৰে আগবাঢ়ি আহিল চিচিবৰ গাঁৱৰ বিশিষ্ট ব্যৱসায়ী তথা সমাজসেৱক নন্দী গিৰি ভূঞা। পৰীৰ চিকিৎসাৰ বাবে আগবঢ়ালে নগদ ৫০,০০০ টকা। বিভিন্নজনৰ দৰে নন্দী গিৰি ভূঞায়ো পৰীৰ ককাকৰ হাতত অৰ্পণ কৰিলে এই ধনৰাশি। মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাওঁ, পৰী গগৈ খুব সোনকালে আৰোগ্য হৈ আহক, আমাৰ মাজত উভতি আহক। আৰু মোৰ বিশ্বাস আছে ভগৱানে নিশ্চয় খুব সোনকালে আৰোগ্য কৰিব আৰু তাই পুনৰ স্কুল যাব পৰা হওক, লগৰ লগত খেলিব পৰা হওক। পৰি ঘৰত আহিলোঁ, আহি মোৰ ফালৰ পৰা কিঞ্চিত আৰ্থিকভাৱে 50,000 টকা আগবঢ়াইছোঁ আৰু আশা কৰিছোঁ সকলোৱে তেনেধৰণে যোনে যি পাৰে সহায় সহযোগিতা আগবঢ়াব। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।